ভিক্টর দাসৰ গ্ৰেপ্তাৰক লৈ তুলপাৰ ৰাজ্য ভিক্টৰৰ কাষত বিৰোধী দল পানবজাৰ থানাত থকা ভিক্টর দাসক সাক্ষাৎ কৰাৰ বাবে পুৱাই উপস্থিত হল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা কিন্তু আৰক্ষীয়ে বৰাক নিদিলে ভিক্টৰক সাক্ষাৎৰ অনুমতি আদালতৰ অনুমতি লৈ সোমবাৰে ভিক্টৰক সাক্ষাৎ কৰিব পাৰে বৰাই আমি ভিক্টর দাসৰ লগত সীমান্ত কলিতাৰ লগত আছো ভিক্টর দাস সীমান্ত কলিতাক আমি অতি শীঘ্ৰে লগ ধৰিম আৰু তেওঁলোকক আইনী সাহায্যভাৱে গণতান্ত্রিকভাবে যে সাহায্য দিব লাগে আমি সেই সাহায্য দিবর কারণে অসম প্রদেশ কংগ্রেস কমিটি দায়বদ্ধ অসমৰ যুব প্রজন্মর ভবিষ্যৎ নির্মাণের স্বার্থত আর এই চাকরিখিনি দুর্নীতিমুক্ত হওয়ার স্বার্থত প্রদেশ কংগ্রেসে যি স্থিতি লোব লাগে আমি সকল স্থিতি গ্রহণ আনহাতে ভিক্টরক অচিরে মুক্তির দাবি তুলিলে AIUDF কথাবিলাক অভিযোগ ভিক্টর দাসে করেছে ভিক্টর দাসের কথাখিনি রেকর্ড করে পুলিশে এই ইনভেস্টিগেশন করব লাগিছিল এই মানুষজনক গ্রেপ্তার করব না লাগিছিল এটু ইয়ার কোনো যুক্তি নাই মই ভাবো এইটো মানে উল্টাহে কৰি আছে পুলিশে অসম পুলিশে আৰু তেখেতক এৰি দিব লাগে বিনাশতেই মানুহক মুক্তি দি ইনভেষ্টিগেশ্যন চলাব লাগে মন্ত্রী পীযুষ হাজৰিকাৰ সন্দেহৰ আঙুলি ভিক্টর দাসলৈ নিজৰ কোচিং চেণ্টাৰৰ ছাত্ৰই উত্তীৰ্ণ নোহোৱাৰ আশংকাতে এই অভিযোগ আনিছে ভিক্টৰে সামিম বুলি ব্যক্তিৰ গোৱালপাৰাৰ সামিম বুলি ব্যক্তিৰ লগত ভিক্টর দাসৰ এটা দুটা কোচিং চেণ্টাৰ আছে গতিকে মই ভাবো উল্টাকে তেওঁলোকৰ কোচিং চেণ্টাৰৰ পৰা কোনো নাপায় তেওঁলোকে এনেই কোচিং চেণ্টাৰ নামত টকা লৈছে মানুহৰ পৰা তেওঁলোকে কোচিং চেণ্টাৰৰ নামত মানুহৰ পৰা টকা লৈছে আৰু যে তেওঁলোক ফেইল যাব তেওঁলোকৰ ল'ৰা ছোৱালীয়ে হুলস্থুল কৰিব তাৰ আগতে এই নাটকটো কৰিছে এইটো মই ভাবিছোঁ তেনেকুৱা হ'ব পাৰে ভূপেন বৰাকো কটাক্ষ মন্ত্ৰী পীযুষৰ সংবাদ মাধ্যমতে দেখি আছোঁ ভূপেন বৰা ডাঙৰীয়াই টকা লৈ পদ বিক্ৰী কৰে আর বেলেগৰ দুর্নীতির কথা কয় এইটো আকৌ কৈছো ভোটৰ মুখত রাম নাম লোৱাৰ বাহিৰে এইটো বেলেগ কথা নহয় মন্ত্রী অতুল বৰাৰ মতে তদন্ত চলি আছে বাক স্বাধীনতা খর্ব হওয়ার অভিযোগ খণ্ডন নাই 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 বাক স্বাধীনতা সরকারে কি হরণ করব আমি স্বাধীনতা দিবর কারণে তো চেষ্টা করছো রাজ্যখনের উন্নয়নের কথাই কৈছো তেনেকুৱা কথা নাই এইটো এনকোয়ারি কেনে ধরনের কৈছে তেওঁ কি কৈছে এই গোটেই কথাখিনি ওপৰতে কথা বতৰা নির্ভর করে আৰক্ষীৰ দাবী নিযুক্তি প্ৰক্ৰিয়া নিকা কৰাৰ বাবে আৰক্ষীয়ে লৈছে সকলো প্ৰচেষ্টা আমি কেতিয়াও ৰাইজক বিভ্ৰান্ত হ'বলৈ নিদিওঁ এই গোটেই প্ৰচেষ্টাটোক ৰাইজে চাই আছে আৰু ইয়াত লাখ লাখ ল'ৰা ছোৱালীয়ে খুব আশাৰে এই প্ৰচেষ্টাটোৰ কাৰণে ৰৈ আছে গতিকে এই প্ৰচেষ্টাটো যাতে নিয়োগ প্ৰক্ৰিয়াটো যাতে সম্পূৰ্ণ নিকা আৰু স্বচ্ছ হয় তাৰ ক্ষেত্ৰত বিশেষকৈ আমাৰ পুলিচৰ যিখিনি কৰিবলগীয়া আছে সেইখিনি আমি সকলোৱে ভালদৰে কৰিম সুন্দৰকৈ কৰিম আৰু আইনমতে কৰিম নিউজ ডেস্ক ৰিপৰ্ট DY365